সামৰণি পৰিল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। অসমৰ ভিতৰত যোৰহাট লোকসভাত সৰ্বাধিক ভোটাধিকাৰ সাব্যস্ত। ভোটদান কৰিবলৈ হিলদল ভাঙি ওলাই আহিল সাধাৰণ জনতা। দেশৰ ভিতৰতে সৰ্বোচ্চ ভোটদান ত্ৰিপুৰাত, সৰ্বনিম্ন ভোটদান সাব্যস্ত বিহাৰত। শুকুৰবাৰে অনুষ্ঠিত হ'ল লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। দেশৰ 21খন ৰাজ্যৰ 102টা লোকসভা সমষ্টিৰ বাবে অনুষ্ঠিত হ'ল এই ভোটগ্ৰহণ প্ৰক্ৰিয়া। পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হোৱা এই ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ সামৰণি পৰিল 6:45 বজাত। প্ৰথম পৰ্যায়ত ভিন্ন ৰাজনৈতিক দলৰ মুঠ 1625গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভৱিষ্যতবন্দী হ'ল EVM মেচিনত। অসমৰো 5টা লোকসভা সমষ্টিৰ বাবে প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ল ভোটগ্ৰহণ। নিৰ্বাচন আয়োগৰ এপ ভোটাৰ টাৰ্ণআউটৰ তথ্য অনুসৰি অসমত 71.64% ভোটদান, 80.14% ভোটদানেৰে শীৰ্ষত ত্ৰিপুৰা, সৰ্বনিম্ন 47.74% ভোটদান বিহাৰত। অসমৰ ভিতৰত যোৰহাট সমষ্টিত সৰ্বোচ্চ 77.45% ভোটদান। মন কৰিবলগীয়া যে অসমৰ ক্ষেত্ৰত লোকসভা নিৰ্বাচনৰ নাভিকেন্দ্ৰত পৰিণত হৈছে যোৰহাট লোকসভা সমষ্টি, কিয়নো এই সমষ্টিটোত মূল প্ৰতিদ্বন্দ্বিতা হৈছে সংসদৰ মজিয়াত শাসকীয় দলক অস্বস্তিত পৰিবলৈ বাধ্য কৰোৱা বিৰোধী দলৰ উপদলপতি তথা কংগ্ৰেছ নেতা গৌৰৱ গগৈ আৰু সংসদত নীৰৱ ভূমিকা অৱলম্বন কৰা বিজেপি সাংসদ তপন গগৈৰ মাজত। এই সমষ্টিত উবুৰি খাই পৰিছিল শাসকীয় দলৰ প্ৰায় সংখ্যক বাঘা বাঘা নেতা। আনকি অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো 12 বাৰকৈ যোৰহাট লোকসভা সমষ্টিত উপস্থিত হৈছিলগৈ। মন্ত্ৰী পীযুষ হাজৰিকা, পবিত্ৰ মাৰ্ঘেৰিটা, জয়ন্ত মল্ল বৰুৱা আদিৰ কথা নকলোৱেই বা, তেওঁলোকে এক প্ৰকাৰ বাহৰ পাতি চলাইছিল নিৰ্বাচনী প্ৰচাৰ। কোনো কোনো সময়ত যোৰহাট লোকসভা সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু গৌৰৱ গগৈৰ মাজত অনুষ্ঠিত হোৱা বুলিও ভাবিবলৈ বাধ্য হৈ পৰিছিল সাধাৰণ জনতা, কিয়নো নিৰ্বাচনী প্ৰচাৰৰ প্ৰেক্ষাপটৰ পৰা নিৰুদ্দেশ হৈ গৈছিল সাংসদ তপন গগৈ। মূলতঃ এগৰাকী কংগ্ৰেছ প্ৰাৰ্থী আৰু ৰাজ্যিক বিজেপিৰ মাজতেই যেন অনুষ্ঠিত হৈছিল এই হাই প্ৰফাইল যুঁজখন। এনে হাই প্ৰফাইল যুঁজত জঁপিয়াই পৰিল সাধাৰণ জনতাও, যাৰ বাবে যোৰহাটত দেখিবলৈ পোৱা গ'ল ৰাজ্যৰ ভিতৰতে সৰ্বাধিক ভোটাৰ টাৰ্ণআউট। চৰ্চা চলিছে গৌৰৱ গগৈৰ বাবেই এই নিৰ্বাচনী যুঁজত অধিক অংশগ্ৰহণ দেখা পোৱা গ'ল সাধাৰণ জনতাৰ। আনফালে অসমৰ ক্ষেত্ৰত ডিব্ৰুগড়ত 71.05% ভোটদান, কাজিৰঙাত 69.71% ভোটদান, লখিমপুৰত 68.85% ভোটদান, শোণিতপুৰত 71.34% ভোটদান। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ মাজতে ভিন্ন প্ৰান্তত কিছু বিক্ষিপ্ত ঘটনা সংঘটিত হোৱাও দেখিবলৈ পোৱা গ'ল। ভোটদানৰ সময়ত মণিপুৰৰ বিষ্ণুপুৰত গুলীচালনা, পশ্চিমবংগৰ কোচবিহাৰত হিংসাত্মক ঘটনা, ছত্তীশগড়ৰ বিৰজাপুৰত সংঘটিত হ'ল গ্ৰেনেড বিস্ফোৰণ য'ত এজন সহকাৰী কামাণ্ডেণ্ট আৰু এজন জোৱান নিহত হয়। নিহত CRPFৰ জোৱানজনৰ নাম দেৱেন্দ্ৰ কুমাৰ। ভোটগ্ৰহণৰ সময়ত পূব ইম্ফলৰ মৈৰাংকাম্পুত সংঘটিত হয় অগ্নিসংযোগৰ ঘটনা। দুষ্কৃতিকাৰীয়ে EVM মেচিন জ্বলাই দিলে পূব ইম্ফলত। অস্ত্ৰধাৰী দুষ্কৃতিকাৰীয়ে ভোটদান কৰাৰ অভিযোগ উত্থাপন হোৱাৰ পাছতেই সংঘটিত হয় এই ঘটনা। আনফালে নাগালেণ্ডৰ 6খন জিলাত প্ৰায় 0% ভোটদান সাব্যস্ত হয়। নাগালেণ্ডৰ মন, লংলেং, টুৱেনচাং, নুকলক, চামাতৰ আৰু কিফিৰি জিলাত জনসাধাৰণে বৰ্জন কৰে ভোটদান। ইষ্টাৰ্ণ নাগালেণ্ড পিপলছ অৰ্গেনাইজেশ্যনে এই জিলাসমূহৰ বাবে কিছু পৃথক প্ৰশাসন আৰু অধিক আৰ্থিক স্বাধীনতাৰ দাবী জনাই ৰাইজক নিৰ্বাচন বৰ্জন কৰিবলৈ আহ্বান জনাইছিল, যাৰ পৰিণতিত জনসাধাৰণ বিৰত থাকিল ভোটদানৰ পৰা। এনেকৈয়ে নানা বিক্ষিপ্ত ঘটনাৰ মাজেৰে দেশৰ 21খন জিলাত অনুষ্ঠিত হয় ভোটগ্ৰহণ প্ৰক্ৰিয়া। পৰৱৰ্তী 26 এপ্ৰিলত পুনৰ দেশত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।